আজি আমি আছো ডিমাপুরৰ ৰাজবাৰীত এনশিয়েণ্ট কেপিটেল অফ দ্য কাছাৰী কিংডম মোৰ পিছফালে দেখিয়ে আছে এইটো এণ্ট্ৰেন্স আছিলে কিন্তু এতিয়া বন্ধ হৈ আছে আমি আগৰ পৰা সোমাই বোলে সুধিলোঁ আগত যাওঁ বলক এইটো হ'ল আমাৰ নতুন এণ্ট্ৰেন্স আগতে এইটো নাছিলে আমি যাওঁ তেতিয়া এইটো নাছিলে তেতিয়া আজিকালি এইটো হৈ গ'ল এতিয়া এতিয়া এইখিনি সোমাব লাগে সেই মেইন এণ্ট্ৰেন্সটো বন্ধ কৰি দিলে এতিয়া থিয় হৈ আছোঁ আমাৰ ফ্ৰণ্ট গেটত আপোনালোকে ইয়াত চাব পাৰে প্লেনটো দিয়া আছে পুৰা পাৰ্কৰ প্লেনটো পুৰা লিখা আছে ধুনীয়া আছে এতিয়া আমি পাৰ্কলৈ সোমাই যাওঁ ভিতৰত হেল্ল' এতিয়া মই আছোঁ এতিয়া ওচৰত আছোঁ মই এইটো প্ৰথমত আমি মানে যেতিয়া পোৱালি আছিলোঁ আমি এই গেটেদি সোমাওঁ এতিয়া এই গেটটো বন্ধ কৰি দিলে নতুন এটা গেট খুলিলে সেইখিনিদি আহিব লাগে কিন্তু মেইন গেটটো এইটো আছিলে এয়া মই এইখিনিদি আহিলোঁ এইখিনি কৰি দিলে মেইন গেটটো এই গছটো বহুত পুৰণা যোনটো মেইন এণ্ট্ৰেন্সৰ আগতেই আছে বৰগছ হয় এয়া চাওক আপোনালোকে চেছ গুটিৰ নিচিনাই দেখে আমি সৰুত আহোঁ আৰু ভাবোঁ এইকেইটা চেছ গুটি নেকি কয় আৰু মানুহ চবে আমি কি জানো আৰু ভীমে বোলে চেছ খেলে বোলে এইবিলাক দি এইয়া চাওক ৰাইজ না আমি সেইটোৱে আমাক যি ডাঙৰ মানুহে কৈছিলে আৰু আমাক জোকাই হ'বলা ভীমে বোলে চেছ গুটি খেলে পাছতে আমি গম পাওঁ এইটো কছাৰী পেলেচ হয় কছাৰী কিঙৰ ডিমাচা কছাৰী তেতিয়া ডিমাপুৰ কেপিটেল আছিলে অলপ জুম কৰি দিছোঁ জুম আউট এইটো পুখুৰী হয় পুখুৰীটোক ধুনীয়া কৰি দিলে আগতে এনেকুৱা নাছিলে এতিয়া বেৰিকেড দি দিলে এইটো পুখুৰী হয় এইটো পুখুৰী ভিউটো দেখাই আছোঁ আপোনালোকক এইটো চবতকৈ ডাঙৰ পাথৰ ব'লক তাৰ ওচৰলৈকে যাওঁ ইয়াত ধুনীয়া ধুনীয়া আঁকা আছে ড্ৰয়িং আছে তেতিয়াই কিমান এডভান্স আছিলে কাছাৰী কিংডম পুৰা হ'ল নৰ্থ ইষ্টত ৰুল কৰিছিলে কাছাৰী কিংডম
one of the oldest tribes. এই আপোনালোকে দেখিছে এটো সবতকৈ টলেস্ট হয় স্টোনটো দুনিয়া দুনিয়া কার্ভিং করা আছে আর লিখাও আছে মইটো তো এবলক পড়িব না জানো হলেও কিমান এডভান্স আছিলে আমার কাছাৰী কিংডম তেতিয়া অ্যারাউন্ড 10th সেঞ্চুরি হব তেতিয়ারে হয় বলে হিস্ট্রি মতে এই ইয়াতো আছে বস্তুটো মানে স্কেটার্ড হয়ে আছে তো ন দেখালো এতিয়া আমি লাস্টত আহি পাইছোঁ এয়া চাই লওক কিমান ধুনীয়া ওচৰৰ পৰা দেখাম এটা 360 ভিউ এটা দিওঁ আপোনালোকক চালে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকক লাইক কৰিব শেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব থেংক ইউ